চিকিৎসকক অন কেমেৰাত ধমক স্বাস্থ্যমন্ত্ৰীৰ দায়িত্ব লৈ সক্ৰিয় কেশৱ মহন্ত। ৰাজ্যত জটিল হৈছে কোভিড পৰিস্থিতি, প্ৰতিদিনে আক্ৰান্ত হৈছে হাজাৰ হাজাৰ লোক। ভগৱানৰ শাৰীত এতিয়া চিকিৎসক চিকিৎসা কৰ্মী, তাৰ মাজতে বৃহস্পতিবাৰে নলবাৰীৰ অসামৰিক চিকিৎসালয়ত ছাডেন ভিজিট স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ, আৰু তাৰ পিছত চিকিৎসকক ধমক মন্ত্ৰী মহন্তৰ। নলবাৰী জিলাৰ কোভিড পৰিস্থিতি বুজ ল'বলৈ উপস্থিত হোৱা মন্ত্ৰীগৰাকীয়ে কিয় ধমক দিব লগা হ'ল চিকিৎসকক? কামত গাফিলতি কৰিছিল নেকি চিকিৎসকে? সেই কথা অৱশ্যে নকলে স্বাস্থ্যমন্ত্ৰীয়ে। জিলাখনত অতি শীঘ্ৰে এটা অক্সিজেন প্লাণ্ট আৰম্ভ কৰাৰ কথা ক'লে কেশৱ মহন্তই। অক্সিজেন প্লাণ্ট এটা আমি বহুৱাবলৈ ওলাইছিলোঁ, অতি সোনকালে অক্সিজেন প্লাণ্টটো বহুৱাম। ক'ত হ'ব ছাৰ? হস্পিটেলত হ'ব, এইটো কাম আৰম্ভ হ'ব এতিয়া, বাকী বস্তু আহি যাব সোনকালে। অক্সিজেন প্লেণ্টটো হোৱাৰ পিছতে ইয়াত পাইপেৰে অক্সিজেন পাব, আই চি ইউটো তেতিয়া খুব ভাল ধৰণে কাম কৰিব পাৰিব। ইফালে ৰাজ্যত প্ৰতিদিনে 1,00,000 কোভিড টেষ্ট কৰাৰ কথা ক'লে স্বাস্থ্যমন্ত্ৰীয়ে। ৰাজ্যবাসীকো অতি সাৱধানে থকাৰ কথা কৈ কেশৱ মহন্তই ক'লে, চৰকাৰক জনতাই সহায় কৰক, পালন কৰক কোভিড নীতি নিয়ম। যে আমি গোটেই অসমত 1,00,000 টেষ্টিং কৰিছোঁ, টেষ্টিং কৰিবৰ কাৰণে ঠিক কৰিছোঁ। আমাৰ য'ত এতিয়া টেষ্টিং চেণ্টাৰবিলাক আছে তাত আমি কিট্ছ বঢ়াই দিম আৰু অন্যান্য সা সুবিধাখিনি বঢ়াই দিম, আৰু বঢ়াই দি গোটেই অসমত প্ৰতিদিনে মিনিমাম 1,00,000 টেষ্ট কৰাম। আমি হোম কোৱাৰেণ্টাইনৰ ক্ষেত্ৰত আমি ঠিক কৰিম, যিসকল বিল' প্ৰভাৰ্টি লাইন তেখেতসকলক আমি কিছু ৰেচন দিয়াৰ ব্যৱস্থা কৰিম, প্ৰায় 2,000 টকাৰ ৰেচন আমি দিম। স্বাস্থ্য বিভাগৰ নতুনকৈ দায়িত্ব লৈ নলবাৰীত ছাডেন ভিজিট কেশৱ মহন্তৰ। নলবাৰীৰ পৰা জ্ঞানজ্যোতি শইকীয়া, ৰিপৰ্ট আছাম টকছ।